তোমাৰ হ'ব নোৱাৰিলেও জীৱনৰ কণ্টকময় পথছোৱাত জীয়াই থাকিবলৈ এক সুকীয়া অৰ্থ লাগে। সেই অৰ্থ প্ৰেম, ভালপোৱা আৰু সঁচা অনুভূতি। কিন্তু মোৰ এই নিসংগ, হতাশা আৰু নিস্তব্ধতাই আসন্ন কৰা ভঙা কলিজাই হয়তো ক'ৰবাত প্ৰেম নামৰ শব্দটি যান্ত্ৰিকতাৰ পৃথিৱীত হেৰুৱাই পেলালোঁ। আকৌ মন যায় নিজকে তোমাৰ প্ৰেমত পাহৰিবলৈ, বিলীন হ'বলৈ। আৰু কি মন যায় জানা? তোমাৰ দুবাহুৰ মাজত দুচকু মুদি বিলীন হ'বলৈ। কিন্তু সেয়া মোৰ জীৱনত সম্ভৱ নহয় জানা। জীৱনৰ বাটত তোমাক পালো ঠিকেই, কিন্তু এতিয়াও মই সম্পূৰ্ণ নহ'লো জানা। ক'ৰবাত আধৰুৱা হৈ পৰিলো। আৰু তোমাৰ মৰম ভাল পোৱাৰ পৰা বঞ্চিত হলো। তোমাৰ হৈও তোমাৰ হ'ব নোৱাৰিলো।